ক্লাসেস মই আশরাফুল হোসেন আজি ক্লাস 10 অর চ্যাপ্টার 3 সায়েন্স অর চ্যাপ্টার 3 নেক্সট পার্ট নি আরম্ভ করি এতিয়া ইতিমধ্যে চ্যাপ্টার 3 ফার্স্ট পার্ট অফ কইছে ধাতুর কিছুমান ভৌতিক ধর্ম আছিল এগুলো কইছে ভৌতিক ধর্ম কি কি আছিল প্রথমটো আছিল যে ধাতু দুটি মেটালিক ক্লাস্টার ক্লাস্টারি মানে ধাতুর পৃষ্ঠ যে চিকমিকিয়া এইটো ধাতু দুটি বলে কোয়া হয়েছিল নেক্সট কি কৈছিল কাঠিন্য হার্ডনেস ধাতুবিলাক কঠিন হয় তাৰপিছত তিন নম্বৰ প্ৰপাৰ্টিটো কৈছিল মেলিয়েবিলিটি হাত সহনীয়তা মানে ধাতু পিটি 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 মানে পাতল পাতল বস্তু লৈ পৰিণত কৰিব পাৰি তাক কি বুলি কোৱা হয় মেলিয়েবিলিটি নেক্সট ফৰ চাৰি নম্বৰ কৈছে ডাকটিলিটি নমনীয়তা মানে ধাতু আমি পিটি পিটি মানে দীঘল তাৰলৈ পৰিণত কৰিব আমাৰ যে কাৰণ তাৰ এলুমিনিয়াম তাৰৰে বনোৱা হয় এইবিলাক পিটি পিটি বনোৱা হৈছে গতিকে এইটো হৈছে নমনীয়তা গুণ তাৰপিছত নেক্সট ধৰণটো কৈছে সনৰৱাস মানে নিনাদি গুণ ধাতু এটা ধাতু আনটো ধাতুৰ লগত যদি খুন্দা মৰা হয় টম টম কৈ শব্দ বাজি উঠে এইটো গুণ এইকেইটা গুণ গৈছে গতিকে এইখিনি বস্তু তোমালোকে নোট কৰি ৰাখিব নোট কৰি ৰাখিবা ধাতুৰ ভৌতিক ধৰ্ম কি কি আৰু কি কাক কি বোলে এইখিনি লিখি ল'বা এতিয়া কিছুমান ধাতুৰ ব্যতিক্ৰমী ধৰ্ম আছে ব্যতিক্ৰমী ধৰ্ম নেকি মানে কিছুমান যিটো জেনেৰেলি ধাতুৰ যিটো জেনেৰেল ধৰ্ম এইবিলাক নামানে প্ৰথমটো হ'ল পা বা মাৰ্কিউৰী মাৰ্কিউৰী এটা এনেকুৱা ধাতু যি নেকি কি হয় সাধাৰণ উষ্ণতাত গোটা সাধারণ উষ্ণতা গোটা বা কঠিন নহয় মানে ই জুলিয়া কি হয় পাড়ার বাহিরে সকলবিলাক ধাতু সাধারণ উষ্ণতা গোটা বা কঠিন মানে কি পাড়া গোটা বা কঠিন নহয় ই জুলিয়া এইটো হল এটা মিটিং মেন ধর্ম গতিকে তোমালোকে এইটোর পৰা শর্ট কুয়েশন আহিব এটা ধাতুর নাম লিখা যি সাধারণ উষ্ণতা জুলিয়া এতিয়া লিখি দিব লাগিব পাড়া নেক্সট ব্যতিক্রমী ধাতুটো হল ধাতুবোৰৰ আমি জানো গলনাঙ্ক বেশি কিন্তু গেলিয়াম আৰু চিজিয়ামৰ গলনাঙ্ক নিচেই কম গতিকে এইটো হ'ল ব্যতিক্ৰমী ধাতু গলন গেলিয়াম আৰু চিজিয়ামৰ গলনাঙ্কটো একেবাৰে নিচেই কম ইয়াৰ পৰা শ্বৰ্ট কুৱেশ্যন আহিব নেক্সট অফ ব্যতিক্ৰমী ধৰ্মটো হ'ল ধাতুৰ খাৰ ধাতু খাৰ ধাতুবিলাক এটা ব্যতিক্ৰমী ধৰ্ম দেখুৱায় সেইটো কি হ'ল খাৰ ধাতু মানে কি খাৰ ধাতু মানে কি লিথিয়াম চডিয়াম পটাচিয়াম এইবিলাকৰ এটা নিৰ্দিষ্ট গুণ আছে মানে কি লিথিয়াম লিথিয়ামৰ আমি যদি ইলেক্ট্ৰনীয় বিন্যাসলৈ চাওঁ লিথিয়াম লিথিয়ামৰ পাৰমাণৱিক সংখ্যা কিমান থ্ৰী হ'লে ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব প্ৰথমটো দুটা ইলেক্ট্ৰন থাকে তাৰপিছত এটা থাকে তিনিটা ইলেক্ট্ৰন মানে ইয়াৰ বহিঃপক্ষত ইয়াৰ বহিঃপক্ষত এটা ইলেক্ট্ৰন থাকে চডিয়াম যদি ওলাই চাওঁ চডিয়ামৰ পাৰমাণৱিক সংখ্যা ইলেভেন গতিকে ইলেক্ট্ৰনীয় বিন্যাস প্ৰথমটো দুটা তাৰপিছত আঠটা তাৰপিছত ওৱান মানে ইয়াৰ বহিঃপক্ষত এটা ইলেক্ট্ৰন থাকে গতিকে যিবিলাক ধাতুৰ বহিঃপক্ষত এটা ইলেক্ট্ৰন থাকে তাক কি বুলি কোৱা হয় খাৰ ধাতু বুলি কোৱা হয় গতিকে এই খাৰ ধাতুবোৰৰ এটা বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যটো হ'ল এই খাৰ ধাতুবোৰ একেবাৰে অতি কোমল যাক নেকি আমি সহজে কটাৰীৰে কাটিব পাৰিম গতিকে ইয়াৰ পৰা শ্বৰ্ট কুৱেশ্যন আহে কেইটামান যে কটাৰীৰে সহজে কাটিব পৰা ধাতু এটাৰ নাম তেতিয়া আমি হয় লিথিয়াম বা চডিয়াম বা পটাচিয়াম লিখিব লাগিব এতিয়া নেক্সটখিনি আলোচনা কৰি আছোঁ এতিয়া আমি নন মেটেলছ অধাতু অধাতুৰ কিছুমান ভৌতিক ধৰ্ম আছে ফিজিকেল প্ৰপাৰ্টিজ আছে সেইকেইটা আমি জানিম প্ৰথমটো হ'ল ঘাত সহনীয়তা গুণ নাই ধাতু যেনেকৈ ঘাত সহনীয়তা গুণ আছিল মানে মেলিয়েবিলিটি গুণ আছিল ইয়াত এই মেলিয়েবিলিটি গুণটো নাই নন মেলিয়েবিলিটিটো মানে ইয়াক পিটি পিটি পাতল পাত বনাব নোৱাৰে দুই নম্বৰটো হ'ল ধাতুৰ যিটো যেনেকৈ নমনীয়তা গুণ আছিল পিটি পিটি দীঘল তাঁত বনাব পাৰি ইয়াৰ এই নমনীয়তা গুণটো নাই মানে ডাক্টিলিটি গুণটো নাই ইয়াৰ ই নন ডাক্টিলিটি হয় তিনি নম্বৰ ভৌতিক ধৰ্মটো হ'ল বিদ্যুতৰ কুপৰিবাহী মানে অধাতুবিলাকৰ মাজেদি বিদ্যুৎ পাৰ হৈ নাযায় আৰু চাৰি নম্বৰটো হ'ল তাপৰ কুপৰিবাহী ইয়াৰ মাজেদিও তাপো পাৰ হৈ নাযায় অধাতুবিলাকৰ ভিতৰত যদি চাওঁ কাৰ্বন
সালফার অক্সিজেন এইবিলাক হৈছে অধাতু। এই অধাতুবিলাক কি হয়, অধাতুবিলাক সাধারণতে কি হয় কঠিন নাইবা গ্যাসীয় অবস্থা থাকে। এই অধাতুবিলাক কি হয় আমাদের কঠিন অবস্থা থাকিব নাইবা গ্যাসীয় অবস্থা থাকিব, কিন্তু ব্রোমিন এটা অধাতু, ই জুলীয় অবস্থা থাকে। গতি আজিলেকে এই অধাতুর আমি ভৌতিক ধর্ম লই ধর্মপুর লই জানিলু। নেক্সট অধাতুর ব্যতিক্রমী কিছুমান ধাতু আছে তার বিষয়ে জানিম, আর নেক্সট পার্ট বিলাক আলোচনা করিম। আজিলেকে এইখিনিলৈকে সমাপ্ত। ধন্যবাদ।